নমস্কাৰ, মই মোৰ চেনেল বিনিতাছ কালেকশ্যনলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া হৈছে ৰাতিপুৱা 7টা বাজিছে, মই গা পা ধুই ৰেডি হৈ আহিলোঁ, ঘৰৰ কাম বন হৈ গ'ল আৰু আজি দেওবৰীয়া ব্লগটো ষ্টাৰ্ট কৰোঁ বুলি ভাবিছোঁ। সেয়ে ৰাতিপুৱাৰ চাহকাপৰ সৈতে আপোনালোকক স্বাগতম জনাইছোঁ মোৰ এই চেনেলটোলৈ আৰু মোৰ এই ব্লগটোলৈ। গতিকে আহক প্ৰথমে চাহকাপ খাই লওঁ, তাৰপিছত বাকী কি কৰি যাওঁ আপোনালোকক দেখাই যাওঁ। আৰু প্ৰথমে এয়া মই চাহ আৰু এইটো বিস্কুট খাই ভাল পাওঁ, সেইকাৰণে এই লৈছোঁ আৰু চাহটা খাই লওঁ। তাৰপিছত আপোনালোকে চাই থাকিব মই ব্লগটোৰ শেষলৈ, কেইটামান কুৰ্তাৰ ডিজাইন দেখুৱাওঁ, হাতেৰে কৰা হাতেৰে এম্ব্ৰইডাৰী কৰি ডিজাইন কৰিব পৰা কেইটামান কুৰ্তাৰ ডিজাইন দেখুৱাওঁ। আজিকালি কুৰ্তাটোৱে সকলোৱে চলে, গতিকে আপোনালোকে চাই থাকিব আৰু কেনে পাই ব্লগটো মোক জনাব, আৰু কিবা যদি পৰামৰ্শ থাকে কমেণ্টত জনাবলৈ বা লাইক কৰিবলৈ নাপাহৰিব। আহক এতিয়া চাই যাওঁ। ইমান যে গৰম দেখিছেনে, এই ৰাতি এতিয়া ৰাতিপুৱা 10:30 বাজিলে আৰু ইমান গৰম, ক'তো মানে অকণমান বতাহো দিয়া নাই আনকি। এয়া মই কাপোৰ কানি মেলি আজৰি হ'লোঁ, গতিকে এতিয়া ভাত বনোৱাৰ টাইম হ'ল আৰু ইমান গৰম, বতৰটো ক'লা হৈ আহিছে, তথাপি অকণমান বৰষুণ দিব বুলি ভাবিছোঁ কিন্তু নাই, বৰষুণো নাই বতাহো নাই, মাজে মাজে অকণমান বতাহ এটা পৰা যেন লাগে কিন্তু কোনো বতাহ নাই। আকৌ মোৰ ভাত বনোৱাৰ টাইম হৈয়ে গ'ল, ব'লক তেতিয়াহ'লে যাওঁ ভাতৰ কি আয়োজন কৰোঁ আপোনালোকক দেখাওঁ। গছবিলাক আছে কিন্তু ক'তো বতাহ চতাহ নাই, দেখিছেনে বতৰটো বেয়া হৈ আহিছে, বৰষুণ দিয়ে নে নিদিয়ে এতিয়া, গতিকে ভিতৰলৈ যোৱাগেই ভাল, ইমান গৰম আৰু ৰ'দ। এয়া ভাতৰ আয়োজন কৰিছোঁ, মাছ ফ্ৰাই কৰিছোঁ, আজি মাছৰ আঞ্জা বনাম সেইকাৰণে, আৰু এতিয়া জিকা আৰু বিলাহী দি পেলাই মাছৰ তৰকাৰীটো বনালোঁ। এয়া মোৰ বনোৱা হৈ গৈছে, জিকা বিলাহী দি মাছৰ টেঙা বনালোঁ। এইখিনি আৰু এয়া পোলাও বনালোঁ, পোলাও ল'ৰাকেইটাই খাই ভাল পায় সেইকাৰণে অকণমান বনাই দিছোঁ আজি দেওবৰীয়া বুলি। আৰু এয়া ভাত কেৰেলাৰ ভাজি আৰু মাছৰ ফ্ৰাই, সকলোৱে ভাত পানী খালে আজৰিয়েই হ'ম এতিয়া। এতিয়া আবেলি হ'ল, খাই বৈ আজৰি, আমি অকণমান ৰেষ্ট লৈছোঁ আজৰি, আৰু এতিয়া হৈছে আবেলিৰ চাহকাপৰ সময়, গতিকে চাহ একাপ পাকোঁ আৰু লগতে কিবা এটা বনাওঁ, মিঠা কিবা এটা খাবলৈ মন যায় বন্ধৰ দিনত, আৰু এতিয়াতো শনিবাৰ দেওবাৰ বন্ধই, গতিকে ঘৰত বিশেষ একো নাইও বনাবৰ কাৰণে, গতিকে ভাবিছোঁ আটাৰে এটা কিবা এটা সৰুকৈ বনাওঁ আৰু লগতে আপোনালোকক দেখাওঁ কেনেকুৱা হয়, ব'লক চাওঁ গতিকে মই কি বনাওঁ আৰু লগতে কেনেকুৱা হয়। আৰু ইয়াৰ লগতে কৈ যাওঁ, মই প্ৰথমতেই কৈছিলোঁ যে দুটা মই কুৰ্তাৰ নেক ডিজাইন দেখুৱাওঁ হাতেৰে কৰা, সেই ডিজাইনকেইটাও মই এই ভিডিঅ'টোতে দি দিম, গতিকে আপোনালোকে কেনেকুৱা হয় জনাব ব'লক। তেতিয়াহ'লে প্ৰথমে মই এই চাহৰ ব্যৱস্থা কৰোঁ, চাহৰ লগত খাবৰ কাৰণে আটাৰ এটা ৰেচিপি বনাওঁ আৰু সেই ৰেচিপিটো আপোনালোকক দেখাই লওঁ, তাৰপিছত দেখোঁ এম্ব্ৰইডাৰী ডিজাইনটো বলক তেনেকৈ। তেনেহ'লে প্ৰথমে চেনিখিনি মিক্সিত পিচি ল'লোঁ, তাত লং ইলাচি আৰু তিনিটামান জালুকৰ দি দিলোঁ, জালুক গোটা জালুক, আৰু এতিয়া কেৰাহীখনত অকণমান ঘিউ মিহলি ৰিফাইন তেল দি লৈছোঁ, এয়া গৰম হৈ গৈছে তেলখিনি, আৰু এবাটি লৈছোঁ আটা, আটাখিনি এই ঘিউখিনিত এনেদৰে দি ভাজি দিছোঁ, অলপ সময় ভাজিব লাগিব, অলপ মিডিয়াম ফ্লেমত ৰাখি পেলাই এই আটাখিনি কোমল হৈ নোযোৱালৈকে অলপ সময় ভাজি থাকিব লাগিব আৰু হেতাখনেৰে এনেকৈ মোহাৰি থাকিব লাগিব। গোটেই তেলখিনি এই আটাখিনিত সোমাই যাব আৰু আটাখিনি কোমল হৈ যাব, খালি ধৰি যাতে নাযায় সেইটো কথা মন কৰিব লাগিব। এয়া ব্ৰাউন কালাৰটো হৈ গৈছে ভাজোঁতে ভাজোঁতে, অলপ সময় লাগে ভাজিব, আৰু ব্ৰাউন কালাৰ হৈ গ'লে আৰু এনেকৈ কোমল টেণ্ডেঞ্চিটো আহি গ'লে হেতাখনেৰে মোহাৰি মোহাৰি ভাঙি এইখিনি অলপ পিছত নমাবই পৰা হ'ব, খালি ধৰিব নালাগে, তলটো ধৰিব লৈ দিব নালাগে, সেইকাৰণে মিডিয়াম ফ্লেমতে ৰাখিব লাগে আৰু যিমান পাৰে হেতাখনে এনেকৈ লৰাই থাকিব লাগে। এইখিনি মোৰ প্ৰায় হৈ গৈছে, দেখিছেনে কোমল কোমল হৈ গৈছে আৰু কালাৰটো ব্ৰাউন হৈ গৈছে, এতিয়া এইটো নমাই দিম। নমাই পেলাই এখন প্লেটত লৈ ল'লোঁ, অকণমান ঠাণ্ডা হোৱাৰ পিছত এইখিনি যে মিক্সিত পিচি থৈছিলোঁ চেনি আৰু ইলাচি লং ইলাচিৰ গুড়িখিনি, তাত 4-5টামান মই জালুকো দি দিছিলোঁ আৰু সেইখিনি অলপ অলপকৈ ইয়াত মিক্স কৰিম, যিমান পৰিমাণ লাগে, আটাখিনি আপুনি যিমান পৰিমাণৰ লৈছে সিমান পৰিমাণৰ ল'লেই হ'ব, চেনিখিনি মিঠাটো নিজৰ কথা, সেইখিনি এখন চামুচেৰে মই এনেকৈ মিলাই আছোঁ কাৰণ গৰম হৈ আছে, বৰ ঠাণ্ডা হোৱা নাই,
আৰু অকমান গৰম হৈ থাকোতে দিলেহে চেনিখিনি মিক্স হ'ব তাৰ লগত। সেইকাৰণে গোটেইখিনি মিলাবলৈ মই চাই আছো মানে চামুচখনেৰে। আৰু অলপ চেনি দি দিলোঁ সেইখিনি মিক্স হোৱাৰ পাছত, আৰু অলপ চেনি গুড়ি দি পেলাই এনেদৰে সানি আছোঁ। সানি সানি একেবাৰে লাডু বনাব পৰা হৈ যাব, মানে চেনি গুড়ি যিহেতু চেনি গুড়িখিনি এই আটাখিনিত একেবাৰে মিক্স হৈ যাব। এয়া দেখিছে মোৰ হৈ গৈছে আৰু হাতেৰে চুব পৰা গৰমটো হৈছে, সেইকাৰণে হাতত অকণমান ঘিউ সানি লৈছোঁ। সানি লৈ লাডুখিনি বনাবলৈ লৈ লৈছোঁ। অলপ অলপ গৰম হৈ আছে তথাপি হাতেৰে চুব পৰা হৈছে আৰু হাতত নালাগিবলৈ, সেইকাৰণে অকণমান তেল বা ঘিউ লগাই ল'ব পাৰিব। আৰু নিজৰ চাইজত কিমান চাইজৰ কিমান ডাঙৰকৈ বনায় সেইটো নিজৰ ওপৰত কথা, আৰু এনেকৈ লাডুখিনি বনাই ল'ব পাৰিব। এনেই খাই ভালেই লাগে, কেতিয়াবা খাবলৈ মন গ'লে এনেকৈ বনাই খাব পাৰে। ধৰক আটাও বনাব পাৰে, বেচনো বনাব পাৰে। তো মই আটাই বনাইছোঁ, খাই মোৰ ভাল পাওঁ বাৰু। আৰু এইখিনি মোৰ বনাই হৈয়ে গ'ল, চাহৰ লগত দিব পৰা হৈ গ'ল, গতিকে চাহকাপ বনাই আমি খাই লওঁ গোটেইখিনিয়ে মিলি। আৰু ল'ৰাটাকো দি দিওঁ, অলপ ঠাণ্ডা হ'ব লাগিব, তেতিয়া টান হয়, ফ্ৰিজতো থৈ দিব পাৰে। তুমি খাই আছা যে মনে মনে, টেষ্টি হৈছে নাই? কেইটা খালা? এতিয়াহে এটা খাইছা ধুনী? মনে মনে খাই আছা মই দেখি। এতিয়া আকৌ কুৰ্তাৰ ডিজাইনকেইটা মই কৈ থৈছিলোঁ যে দিম বুলি, এতিয়া কুৰ্তাৰ ডিজাইনকেইটা ইয়াতে একেলগে দি দিছোঁ। দেখিছেনে নেকটো কিমান ধুনীয়াকৈ বনাব পাৰি সাধাৰণতে চিলাৰেই। এইটো গুজৰাটী হেণ্ড এম্ব্ৰইডাৰী চিলাই, যিটো মই আগতে দিয়ে থৈছোঁ তাৰ ভিডিঅ'। সেই এম্ব্ৰইডাৰীটো কৰিয়ে ইমান ধুনীয়াকৈ এটা নেক্সট ডিজাইন হৈ গৈছে কুৰ্তাটো। আৰু আনটো হৈছে এইটো, একেবাৰে সহজ চিলাই, কিন্তু নিজৰ ইচ্ছামতে এনেকৈ আপুনি বনায়ো ল'ব পাৰে। কেতিয়াবা দোকানৰ পৰা কিনি অনা কুৰ্তাটো, প্লেইন কুৰ্তাটো আপুনি এনেকৈ ডিজাইন কৰি ল'ব পাৰে, কাৰণ চিলাইটোতো পুৰা সহজেই হয়, কোনো জটিল চিলাই নহয়। দেখিছেনে এটা গুজৰাটী দিছে, এটা ফিচবন দিছে, তো হেজি ডেইজি। আৰু এই গোটেইকেইটা ডিজাইন মই মোৰ চেনেলত আপলোড কৰিছোঁৱেই, কেনেকৈ কৰিব লাগে আপলোড কৰিছোঁৱেই। যদি আপোনালোকক দেখাই দিব লাগে মোক কমেণ্ট কৰিব, মই দেখাই দিব পাৰিম। এইটো ফ্ৰেঞ্চ ডট বুলি কয়, ফ্ৰেঞ্চ ডট আৰু ব্ৰিলিয়েণ্ট ডট। তেতিয়াহ'লে ভিডিঅ'টো কেনে পালে আপোনালোকে জনাবলৈ নাপাহৰিব। আৰু যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে ছাবস্ক্ৰাইব কৰি দিব, আৰু নতুন নতুন এম্ব্ৰইডাৰী ভিডিঅ'সমূহ চাবৰ বাবে মোৰ চেনেলটোৰ বেল আইকনটো প্ৰেছ কৰি দিব। আৰু আগতেও বহুত মই এম্ব্ৰইডাৰী ভিডিঅ' দি থৈছোঁ, আপোনালোকে ইচ্ছা কৰিলে চাব পাৰে। আৰু এতিয়া আজিলৈ আহোঁ, আকৌ নতুন এটা ভিডিঅ'লৈ আকৌ লগ পাওঁ আপোনালোকৰ আগত।